তোর অভিদান করো। হাই হ্যালো নমস্কার বন্ধু বান্ধবী অকল মই পঙ্কজ আপোনালোক স্বাগতম জনাইছো মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। তো বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইছ মানে আজি আমি খানা খাম ছিক্স ষ্টাৰ আৰু ফ'ৰ ষ্টাৰ। তো আপোনালোকে চাই লওক এটা বৰ ধুনীয়া লোকেশ্যনত আহিছোঁ আজি খানা খাব। তো মানে জাগাখিনি আপোনালোকক দেখুৱাই আছোঁ, চাই লওক। দীপ হাতে ঠেলাত মানে বস্তুখিনি লৈছে গোটাই এইখিনি। হয় এটা দীপ দে। তাৰপিছত ইফালে দীপকা চৌকা আনি আছে, তাৰপিছত সাগৰে ইটা আনি আছে আৰু কণাকে পানী আনি আছে। তো এই শালগাছ শালবাৰী আৰু এইটো ধুনীয়া বিল আছে। তো লোকেশ্যন জেগাখিনি মানে পান্তান হাইস্কুলৰ পৰা 300 মিটাৰমান হ'ব। তো আহিব আপোনালোকে। তো গাইছ মানে ইয়াতে বাইক পূজা কৰা হয় ৰাভাসকলে। হয়নে ৰাভাসকলে কৰে না? আচ্ছা ৰাভাসকলে কৰে বাইক পূজা। তো ইয়াতে আজি আমি খানা খাম। বুঢ়ীখন ধুনীয়া দলং দি আছে পানী চানী নিয়াৰ কাৰণে। আচ্ছা এনেকৈ পানী দিলা। ইয়াতে মানে বাইক পূজা হয়, এইবিলাক ইটানো আছে বনোৱাই। হাই গাইজ, ইয়াতে বাইক পূজা হয়। ইয়াতে মানে হৈছিল আগতে কি মাহত হয়তো জেঠ মাহত না? জেঠ মাহত। জেঠ মাহত এই ৰাভা জনগোষ্ঠীৰ পবিত্ৰ উৎসৱ বনে না? তো গাইজ দীপকে চৌকা বানাইছে মিঠেদি দালি কি পোনেখিনি দেখাই নাপায় নহয়। এগাছ আমাৰ মেমে মাংস বনাইছে। আই মই ঢালি থৈ দিছোঁ। খাৰ কাৰণে মাৰা মাৰি লাগিছে এনেকুৱা এক নম্বৰটো। আৰু এটা দীপ, এইটো দীপ কোন লোক कहां से आते हैं? আজি গাইছ মানে হিরকৰ বার্থডে আছিল। তো আমি বার্থডে মানে পাঁচটকীয়া হিরকক সারপ্রাইজ এটা দিলো আৰু। আমি
Bye bye guys.